ছাত্ৰ ছাত্ৰীসকল, 13.4 যিটো অনুশীলনী আছে ইয়াতে তোমালোকৰ কুৱেশ্যন 4 আৰু 5ৰ সমাধান পাবা। এতিয়া মই কুৱেশ্যন 4টো হাতত লৈছোঁ। কুৱেশ্যন নম্বৰ 4টো এতিয়া মই পঢ়ি দিছোঁ। 16 চেণ্টিমিটাৰ উচ্চতাৰ শংকুচেৰে এটুকুৰাৰ নিচিনা ধাতুৰ পাতেৰে নিৰ্মিত মুখৰ খোলা পাত্ৰ এটাৰ তলৰ আৰু ওপৰৰ ভূমি ব্যাসাৰ্ধ ক্ৰমে 8 চেণ্টিমিটাৰ আৰু 20 চেণ্টিমিটাৰ প্ৰতি লিটাৰত 20 টকা দৰত লোৱা গাখীৰেৰে পাত্ৰটো পূৰ্ণ কৰিবলৈ কিমান খৰচ পৰিব নিৰ্ণয় কৰা। পাত্ৰটো নিৰ্মাণ কৰোঁতে ব্যৱহাৰ কৰা ধাতুৰ পাতৰ খৰচ উলিওৱা যদি ইয়াৰ দাম প্ৰতি 100 বৰ্গ চেণ্টিমিটাৰ 8 টকা হয় আৰু পাৰিমাণ 3.14 ল'ব লাগিব। এতিয়া মই অংকটো আৰম্ভ কৰোঁ। শংকুচেদৰ চিত্ৰটো আমি আঁকি ল'লোঁ, তোমালোকে দেখিছা ব্যাসাৰ্ধ তোমালোকৰ এটা কিমান পাইছোঁ, 20 চেণ্টিমিটাৰ এটা হ'ল আৰু 8 চেণ্টিমিটাৰ আৰু উচ্চতাটো দি থোৱা আছে 8 চেণ্টিমিটাৰ। ইয়াত যিহেতু তোমালোকে গাখীৰ ভৰ্তি কৰিবা আৰু গাখীৰখিনি আয়তনটো আমি উলিয়াই ল'ব লাগিব আৰু প্ৰতি লিটাৰ গাখীৰৰ দাম কেইটকা হ'ব, 20 টকাকৈ কিমান হ'ব গাখীৰ ইয়াত সোমাব, কিমান টকা খৰচ হ'ব সেইটো উলিয়াব লাগিব। লগতে আৰু এটা বস্তু উলিয়াব লাগিব, এই পাত্ৰটো বনাওঁতে ধাতুৰ পাত কিমান দৰকাৰ হৈছে আৰু সেই ধাতুৰ পাতৰ খৰচটো দি থোৱা আছে প্ৰতি 100 বৰ্গ চেণ্টিমিটাৰ 8 টকা। গতিকে অংকটো আমাৰ দুটা পাৰ্ট হ'ব। আমি এতিয়া প্ৰথম পাৰ্টটো হাতত লৈছোঁ। প্ৰথম পাৰ্টত কি আছে, তোমালোকে ব্যাসাৰ্ধ লিখিলা, দুটা আছে R1 R2 H2 লিখিলা, পাত্ৰটোৰ আয়তন উলিয়াই পেলাই, পাত্ৰটোৰ আয়তন মানে শংকুচেদৰ আয়তন। গতিকে 1/3πH R1² R2² R1 R2 মানখিনি তোমালোকে পাতিলা, মানখিনি যিহেতু একদম স্পষ্ট হৈ আছে আৰু 3.14 আৰু 16 পূৰণ কৰিলে কিমান হ'ব, 15.24/3। ইয়াত 8² 64 20² 400 8 আৰু 20 160 গোটেইকেইটা যোগ কৰিলে পাবা 624, 3ৰে কটাকটি কৰিলে পাবা 208। এতিয়া 50.24 আৰু 208 পূৰণ কৰিলে পাবা 10449.92। এইটো আমাৰ কিহত আছে, চেণ্টিমিটাৰ কিউবত। এতিয়া গতিকে আমি এইটো আকৌ এতিয়া ক'লৈ আনিব লাগিব, লিটাৰলৈ আনিব লাগিব, কাৰণ 1000 চেণ্টিমিটাৰ কিউব = 1 লিটাৰ। গতিকে 1000ৰে হন কৰি দিয়াৰ লগে লগে দশমিক বিন্দুটো 3টা 0 কাৰণে দশমিক বিন্দু 1 পাবহি। গতিকে 10 কিমান হ'ব, 44992। গতিকে আমি যে এপ্ৰক্সিমেট মানে শুদ্ধ মানত লওঁ 10.45, এই 9টো থকাৰ কাৰণে এইটো 4.5 হ'ল, এতিয়া 10.45 হ'ল লিটাৰ। এতিয়া আমাৰ 1 লিটাৰ গাখীৰৰ মূল্য দিয়ে থোৱা আছে 20 টকা, গতিকে পাত্ৰটোত ইমান লিটাৰ গাখীৰ আছে, এতিয়া 10.45 লিটাৰ গাখীৰৰ মূল্য কিমান হ'ব, 20 পূৰণ কৰিলে 20 × 10.45 কিমান হ'ব, 209 টকা। 209.00 দশমিক বিন্দুটো এটা দশমিক ওচৰত দৰকাৰ নাই, এতিয়া 209 টকা হ'ল। গতিকে আমি গাখীৰৰ দাম পাই গ'লোঁ। এতিয়া আমাৰ পিছৰ দ্বিতীয় অংশত আছে যিটো নেকি আমি ইয়াৰ পৃষ্ঠকালিটো নিৰ্ণয় কৰিম। এতিয়া এই অংকটোৰ আমাৰ দ্বিতীয় অংশটো আছিলে, প্ৰথমতে আমি হেলনীয়া উচ্চতাটো উলিয়াই লোৱা, কাৰণ তোমালোকৰ শংকুচেদৰ বক্ৰ পৃষ্ঠকালি উলিয়াই পাই R1 R2 এইটো L লাগে, এতিয়া Lৰ মান আমাক দি থোৱা নাই, গতিকে উচ্চতা দি থোৱা আছে আৰু ব্যাসাৰ্ধটো দি থোৱা, এলটো উলিয়াই লওঁ। এলৰ মান কেনেকৈ উলিয়াব, √A² + এইটো কি হয় ব্যাসাৰ্ধৰ পাৰ্থক্যৰ বৰ্গ। গতিকে R1 R2 মান পাতিলা, বিয়োগ কৰিলা, বিয়োগ কৰিলে কিমান পাবা, 12 পাবা, 12ক আকৌ স্কুৱেৰ কৰিলে 144, দুইটা যোগ কৰিলে পাবা 400, 400ৰ স্কুৱেৰ ৰুট কিমান হ'ব, 20, 20 × 20 = 400 বা এনেকৈও ভাবিব পাৰা 4² √2 হ'ব, 0, 0² √ হ'ব 0। গতিকে 20 চেণ্টিমিটাৰ পালা, গতিকে হেলনীয়া উচ্চতা তোমালোকৰ ওলাই গ'ল। এতিয়া পাত্ৰটোৰ পৃষ্ঠকালি আমি কেনেকৈ উলিয়াম, পাত্ৰটোৰ পৃষ্ঠকালি হ'ল এই বক্ৰ পৃষ্ঠটোৰ কালি, এই বক্ৰ পৃষ্ঠটোৰ কালি হ'ব আৰু তোমালোকৰ এখন বৃত্তীয় যিটো ওপৰটো খোলা আছে এই পৃষ্ঠটোৰ কালি হ'ব, গতিকে সৰু বৃত্তীয় অংশ বুলি লিখিছোঁ, এইটো সৰু বৃত্তীয় অংশৰ কালি, এতিয়া π/r² হ'ব বৃত্তৰ কালি, তোমালোকে জানা, আৰু এই ব্যাসাৰ্ধ R1 কৰিছোঁ কাৰণে π/r² মানখিনি পাতি দিলা, পাই মান 3.14, R1 R2 মান পাতি দিলা 8 আৰু 20 আৰু L2 20, গতিকে পাই মান 3.14 8², গতিকে আমি গোটেইকেইটা পূৰণ কৰি পেলালোঁ, 3.14 এইটো হ'ল 28 আৰু 20, গোটেইকেইটা পূৰণ কৰিলে কেন পাব 1758.4, এইখিনি তোমালোকে কৰি যাবা, আৰু এই দুটা পূৰণ কৰিলে 64 হ'ব, 64 লগত 3.14 পূৰণ কৰিলে 200.96 যোগ কৰিলে পাবা 1959.36 cm². এতিয়া তোমালোকৰ খৰচটো কেনেকৈ আছে, 100 চেণ্টিমিটাৰত 8 টকা, 100 চেণ্টিমিটাৰত 8 টকাকৈ ইমান বৰ্গ চেণ্টিমিটাৰ কিমান খৰচ, গোটেই পূৰণ কৰিব লাগিব। গতিকে তোমালোকে 8 আৰু 1959.36 পূৰণ কৰিলে পাবা 15674.88, তাক 100ৰে হন কৰে, 100ৰে হন কৰিলে দশমিক বিন্দুটো আকৌ দুটা স্থানৰ আগলৈ গুচি আহিব, 1.56 হ'ব, 1.56.7488 হ'ব দশমিক বিন্দুটো দুঘৰ আগলৈ আহিব। কিন্তু কথা হ'ল কি, আমি যদি শুদ্ধ মানাওঁ টকা পইচাত সাধাৰণতে দশমিক বিন্দুৰ পিছত দুটা অংক থাকিব লাগে, গতিকে আমি 88ৰ পৰা 1টা গুচি আহিব, কিমান হ'ব 75, গতিকে 156.7
7.5 হ'ব। গতিকে আমাৰ দ্বিতীয় অংশ সম্পূৰ্ণ হ'ল, চাৰিটো সম্পূৰ্ণ হ'ল। এতিয়া অন্তিম কুৱেশ্যন 5টো আৰম্ভ কৰোঁ। কুৱেশ্যন 5টো এতিয়া মই পঢ়োঁ। 20 চেণ্টিমিটাৰ ওখ আৰু 60 ডিগ্ৰী শীৰ্ষকোণ বিশিষ্ট ধাতুৰ লম্বীয় বৃত্তাকাৰ শংকু এটাক ভূমিৰ সমান্তৰকৈ এখন সমতলে মাজতে দুটা ভাগ কৰিছে। যদি এনেদৰে পোৱা শংকুছেদটোৰ পৰা 16 ভাগৰ 1 অংশ চেণ্টিমিটাৰ ব্যাসৰ তাঁৰ প্ৰস্তুত কৰা হয়, তাঁৰডালৰ দৈৰ্ঘ্য নিৰ্ণয় কৰা। এতিয়া মই অংকটো আৰম্ভ কৰোঁ। এতিয়া আমি শংকুছেদ এটা আঁকি ল'লোঁ। শংকুছেদটো আমাৰ কি কৰিছে, দুভাগ কৰিছে সমানে। গোটেই হাইটটো আছিলে 20 হোৱাৰ কাৰণে দুভাগ কৰাৰ কাৰণে এইডোখৰ 10 হ'ব, এইডোখৰ 10 হ'ব, আৰু কোণটো দুভাগ হৈ যাব। এইটো 60 ডিগ্ৰী কোণ আছিল হয়, এইপিনে 30 ডিগ্ৰী, এইপিনে 30 ডিগ্ৰী। আৰু এই যেতিয়া দুভাগ কৰি দিলে, দুভাগ কৰি দিয়াৰ লগে তলৰ যিটো অংশ হ'ল, তলৰ যিটো আমি অংশ পালোঁ, এইডোখৰ নাম শংকুছেদ। এই শংকুছেদটোৰ পৰা কি বনালে, তাঁৰ বনালে। তাঁৰবিলাকৰ আকৌ ব্যাস কিমান দিছে, যিডাল যিডাল তাঁৰ বনিব সেই তাঁৰডালৰ আকৌ ব্যাসটো হ'ব 1/16 চেণ্টিমিটাৰ। এটা তাঁৰডাল কিমান দীঘল আছিলে সেইটো উলিয়াব লাগে। এই তলৰ পাৰ্টটো পৰা মানে শংকুছেদৰ পৰা বনাইছে। এতিয়া তোমালোকে জানা শংকুছেদৰ অংক কৰিবলৈ হ'লে কি লাগে, R1 লাগে, R2 লাগে, মানে ব্যাসাৰ্ধ লাগিব। এতিয়া ব্যাসাৰ্ধটো আমাৰ দি থোৱা নাই, আমি এতিয়া ব্যাসাৰ্ধটো কেনেকৈ উলিয়াম চাবা। এতিয়া ইয়াতে তোমালোকৰ ত্ৰিকোণমিতিৰ প্ৰয়োগ হ'ব। গতিকে ত্ৰিকোণমিতিৰ কথাটো আকৌ ইয়াতে আহি লোৱা। চোৱা, এইডাল সমান্তৰালভাৱে কাটিছে নহয়, এইটো 90 ডিগ্ৰী, এইটো 90 ডিগ্ৰী হ'ব, আৰু এইটো 30 ডিগ্ৰী কোণ। যিকোনো এটা তোমাৰ ত্ৰিভুজ ল'বা, এইফালৰ পৰা এইফালৰ ল'লেই হ'ল। আৰু এইকণ তোমালোকৰ কি হ'ব, এইটো ব্যাসাৰ্ধ R1 ধৰিছোঁ, আৰু এইটো ব্যাসাৰ্ধ কি ধৰিছোঁ, R2 ধৰিছোঁ। মই লিখি দিছোঁ, চিত্ৰটো শুদ্ধকৈ আঁকিবা, চিত্ৰটোৰ ওপৰতে গোটেই নিৰ্ভৰ কৰিব। এতিয়া তোমাৰ চোৱা, O-E টো হ'ল এটা ব্যাসাৰ্ধ, আৰু OC এটা ব্যাসাৰ্ধ। গতিকে O-Eটো যদি ব্যাসাৰ্ধ হয়, আমি তাক R1 বুজাম আৰু OC-ক R2 বুজাম। এতিয়া তোমালোকে ত্ৰিকোণমিতি যদি প্ৰয়োগ কৰা, ত্ৰিকোণমিতি প্ৰয়োগ কৰাৰ কাৰণে আমি এটা ত্ৰিভুজ লওঁ, AEO', এতিয়া O-E এটা 30 ডিগ্ৰী কোণৰ সন্মুখৰ বাহু, এইটো লম্ব হ'ব, আৰু এইটো হ'ল ভূমি হ'ব, এইটো হ'ল অতিভুজ হ'ব। গতিকে আমি দি থোৱা বাহুটো হ'ল, এইটো কি হ'ব, ভূমি বাহুটো। O-E/AO', এইটো কি হ'ব, লম্ব বাই ভূমি, এইটো কি হ'ব, 10 থিটা। থিটা মানে ইয়াত কিমান, 30 ডিগ্ৰী। গতিকে O-E-ক R1 বুজাইছোঁ, AO'ৰ মানটো, এই দূৰত্বটো তোমালোকৰ কিমান হ'ব, 10। গতিকে 10 31/√3, আৰু R1 মান পাবলৈ 10টো ইয়াত পৰ্যগুণন হৈ গুচি যাব, 10/√3। একে প্ৰক্ৰিয়া তোমালোকৰ ACO ত্ৰিভুজটোতো খাটিছে, এইটো সমকোণী ত্ৰিভুজ, তোমালোকে গম পাইছা। গতিকে ইয়াতো আকৌ OC/AO হ'ব, এই OC হ'ল 30 ডিগ্ৰী সমুখৰ, গতিকে লম্ব বাই ভূমি, গতিকে কি হ'ব, 10/30। ইয়াত একেটাই 1/√3, OC মান R2, গতিকে R2 মান পাবলৈ হ'লে 20টো আকৌ ইয়ালৈ বজ্ৰকোবন মাৰিব লাগিব। তোমালোকে গম পালা। এতিয়া এই তলৰ যিটো অংশ পালোঁ, এই তলৰ অংশত বা কি বনাব, মিহি তাঁৰ বনাব, সেই তাঁৰডালৰ ব্যাস হ'ব ডায়ামিটাৰ 1/16। গতিকে ডায়ামিটাৰ যদি 1/16, তাৰপৰা ৰেডিয়াছ কিমান হ'ব, হাঁ, গতিকে ডায়ামিটাৰৰ আধা, আধা মানে টুৰে ডিভাইড কৰিব লাগে, টুৰে ডিভাইড কৰিলে এইটো কি হৈ যাব, 1/ হৰণ চিহ্নটোৰ ঠাইত পূৰণ চিহ্ন, ৰেচিপ্ৰকেল হৈ যাব, বিপৰীত হৈ যায়, 1/16 × 2, 1/32 চেণ্টিমিটাৰটো হ'ব এই তাঁৰডালৰ ব্যাসাৰ্ধ। আৰু তাঁৰডালটো যিহেতু কেনেকুৱা আকৃতি হ'ব, এইটো বেলন সদৃশ, গতিকে দীঘলটো তাঁৰবিলাকক সদায় বেলন বুলি ধৰে। এতিয়া তোমালোকৰ মই কি লিখিলোঁ, যে ধৰা হ'ল 1/16 চেণ্টিমিটাৰ ব্যাসৰ তাঁৰডালৰ দিশ L। গতিকে শংকুছেদটোৰ আয়তন, যিটো শংকুছেদ তোমালোকে এইটোৰ পৰা বনাব নহয়, এই তলৰ পাৰ্টটোৰ পৰা, তাৰ আয়তন বেলন সদৃশ, তাঁৰৰ আয়তনৰ সৈতে কি হ'ব, সমান হ'ব। এতিয়া বাকী চোৱা, মই তোমালোকৰ কৰি আছোঁ। এতিয়া আমি ফৰ্মুলাটো পাতি ল'লোঁ, এইটো তোমালোকৰ শংকুছেদৰ আয়তনৰ ফৰ্মুলা, আৰু এইটো হ'ল তোমালোকৰ যি তাঁৰডালৰ, তাঁৰডাল যিহেতু বেলন সদৃশ বুলি কৈছিলোঁ, তাৰ ফৰ্মুলা π/r²h, এইটো বেলনৰ উচ্চতা বুজাইছে, কিন্তু উচ্চতাটো আমাৰ কাৰণে কি হ'ব, তাঁৰডালৰ দৈৰ্ঘ্য হ'ব, L বুলি লিখিম, পিছৰবাৰত আমি L বুলি লিখিছোঁ। গতিকে 1/3 বেলনৰ উচ্চতাটো, যিটো শংকুছেদ আছিলে তাৰ উচ্চতাটো তোমালোকে গম পাইছিলা, এইটো ইয়াৰ পৰা ইয়ালৈ 10 আছিলে, ওপৰ চোৱা আকৌ 10 আছিলে, এতিয়া আমি A চোৱাহে লাগিব, গতিকে 10 হ'ল। এইটো স্কুৱেৰ কৰাৰ পিছত 100/3 হ'ব, এইটো 400/3 হ'ব, 10 আৰু 20 পূৰণ কৰিলে কিমান হ'ব, 200 হ'ব, আৰু √3 √3 হ'ব, এইফালে 1/30 1/32, গতিকে কি হ'ব, 1024, আৰু এলৰ মানটো থাকিলে। এতিয়া তোমালোকে কি কৰিলা, 10/3 থাকিলে, এইটো 3 3 3 3 LCM, লসাগু একেটাই হ'ব, গতিকে 4 × 2 = 600 700/3 হ'ব, আৰু এইফালৰ এলৰ মানটো পাবলৈ হ'লে এইটো বৰ্জগুণন হৈ ইয়াৰ লগত, এই নাম্বাৰটো ইয়াৰ লগত, এইকেইটাৰ লগত পূৰণ হৈ যাবহি। এতিয়া গোটেইখিনি চোৱা, তলত 3 3 3 = 9 হ'ল, আৰু ওপৰত
টেন 700 1024 গোটেইকেইটা পূৰণ কৰি ওপৰ নম্বৰকেইটা পূৰণ কৰি পালোঁ 796444.4 centimeter। এইটো যদি তুমি মিটাৰলৈ নিয়া 100 centimeter 1 meter 100 যদি হৰণ কৰি দিয়া আকৌ দশমিক বিন্দুটো দুঘৰ আগলৈ লৈ আহিলে হ'লে এই কণলৈ গুচি আহিব। গতিকে এলৰ মান কি হ'ল আমি মই উল্টাকৈ পাতিছোঁ, এলৰ মান হ'ব 7964.2 গুচি আহিব। তিনিটা ফ'ৰ আছে, মই দশমিক বিন্দুৰ পিছত দুটা ৰাখিছোঁ বা এটা ৰাখিলেও হ'ব, ইমান মিটাৰ আৰু প্ৰায় হ'ব। গতিকে তোমালোকৰ কুৱেশ্যন 5ৰ সমাধান সম্পূৰ্ণ হ'ল।